গতিকে আজি আমাৰ ক্লাছটো আৰম্ভ কৰিব লাগিছোঁ গোটেইকেইটাকে ভালে আছা গতিকে আমি কলেজে কৰিছিলোঁ যোৱা ক্লাছত আমি থ্ৰী পইণ্ট ওৱান কৰিছিলোঁ হয় থ্ৰী পইণ্ট ওৱানৰ পিছত আজি আমি কি পাম থ্ৰী পইণ্ট টু কিন্তু থ্ৰী পইণ্ট টুত তোমালোকৰ থ্ৰী পইণ্ট টু চেপ্তাৰটোত অনুশীলনীলৈকে যোৱাৰ আগতে তোমালোকে কিছুমান বস্তু জানিব লাগিব কি আছে চতুৰ্ভোজ চতুৰ্ভোজৰ বিভিন্ন আমাৰ ধৰ্ম আছে সেইবিলাক আমি জানিব লাগিব এতিয়া চতুৰ্ভোজ কি কি হ'ব পাৰে চাৰিটা বাওঁ থাকিলে আমি বিভিন্ন ধৰণৰ আমি পাওঁ নে নাই চিত্ৰ কি পাওঁ আয়ত বৰ্গ সামন্তৰিক তাৰপিছত ট্ৰেপিজিয়াম এইবিলাকো কি হয় চতুৰ্ভোজ চাৰিটা ভাৱ হৈ থাকেনে নাই কিন্তু এই গোটেইবিলাকৰ ধৰ্মবিলাক কি বেলেগ বেলেগ তাৰমানে আমি এটা চিত্ৰ চতুৰ্ভোজ এটা কেনেকুৱা হ'লে তাক বৰ্গ বুলি ক'ম কেনেকুৱা হ'লে তাক আয়ত বুলি ক'ম কেনেকুৱা হ'লে তাক সামন্তৰিক বুলি ক'ম প্ৰত্যেকৰে কি আছে নিজা নিজা কিছুমান ধৰ্ম আছে যে এনেকুৱা হ'লে আমি এইটো কি বুলি ক'ম সামন্তৰিক বা এনেকুৱা হ'লে আমি কি ক'ম ট্ৰেপিজিয়াম বা এনেকুৱা হ'লে আমি কি ক'ম আয়ত ঠিক সেনেকৈ এই ধৰ্মবিলাক প্ৰথমতে জানিব লাগিব সেই ধৰ্মবিলাক জনাৰ পিছত আমি কি কৰিম অনুশীলনী গণিত কৰিব পাৰিম এতিয়া তোমালোকক মই প্ৰথমতে ধৰ্মবিলাক দি গৈছোঁ আৰু বুজাই দি গৈছোঁ আৰু তাৰপিছত আমি নেক্সট গণিত কৰিম এতিয়া চাওক প্ৰথমে আমি সামন্তৰিকৰ ধৰ্মবিলাক দিছোঁ ইয়াতে দিছোঁ চ' সামন্তৰিক সামন্তৰিকৰ চিত্ৰ এইটো হয় এইটো সামন্তৰিকৰ চিত্ৰ আৰু একেডাল কি কৰ্ণ এতিয়া প্ৰথমতে কি দিছে চোৱা সামন্তৰিকৰ বিপৰীত বাহুবোৰৰ দৈৰ্ঘ্য সমান হয় বিপৰীত বাহু মানে কি সদায় মানে সন্মুখত মুখামুখিকৈ থকা বাহু এইটোৰ বিপৰীত বাহু কি হ'ব এইটো আৰু এইটোৰ বিপৰীত বাহু কি হ'ব এইটো মুখামুখিকৈ থকা সেই বিপৰীত বাহুবিলাক কি হয় সমান যদি আমি গম পাওঁ যে এটা চতুৰ্ভোজৰ বিপৰীত বাহুবিলাক সমান হৈছে সেইটোক আমি কি বুলি গম পাম সেইটোক সামন্তৰিক বুলি গম পাম গতিকে এ বি সমান কি হ'ব চি ডি আৰু এ ডি সমান কি হ'ব বি চি এইটো লিখি দিছোঁ চাবা ভালকৈ তাৰপিছত দুই নম্বৰটো কি দিছে সামন্তৰিকৰ বিপৰীত কোনবোৰ সমান বিপৰীত কণ বৰ সমান বিপৰীত কণমান ঠিক তেনেকুৱা সন্মুখত মুখামুখি থকা কোনবিলাক এৰ সন্মুখৰ ফালে কোনটো কোন আছে চি আৰু বিৰ সন্মুখৰ ফালে কি আছে ডি যদি এই কোনকেইটা সমান হয় তেতিয়াহ'লে আমি সেইটোক কি বুলি ক'ম সামন্তৰিক এ সমান চি বা বি সমান ডি ঠিক সেনেকৈ তিনি নম্বৰ ধৰ্মটো কি সামন্তৰিকৰ সন্নিহিত কোনবোৰ সম্পূৰক সম্পূৰক মানে আমাৰ কি এশ আশী ডিগ্ৰী পূৰক মানে হ'ল নাইণ্টি ডিগ্ৰী সম্পূৰক মানে হ'ল এশ আশী ডিগ্ৰী এতিয়া সন্নিধকণ মানে কি একেলগে থকা কোনবিলাক এৰ লগত কি কণ আছে বি আৰু কি আছে ডি যদি এ প্লাছ বি আমি কৰোঁ সন্নিধকণৰ সন্নিধকণ সম্পূৰক বুলি কৈছে নে নাই এ আৰু বি যোগফলটো কি হ'ব লাগিব ওৱান এইট্টি ডিগ্ৰী বা এ আৰু ডি কি হ'ব লাগিব ওৱান এইট্টি ডিগ্ৰী যদি এনেকুৱা হয় আমি কি ক'ব পাৰোঁ সেইটো সামন্তৰিক সন্নিধকৰ যগফল কি হয় সদায় ওৱান এইট্টি ডিগ্ৰী এইবিলাক পিছত গণিত কৰিবলৈ লাগিব কিন্তু মনত আৰু এইবিলাক লিখি থৈ দিবা ধুনীয়াকৈ বহীত ঠিক আছে তাৰপিছত চাৰি নম্বৰটো কি দিছে চোৱা সামান্তৰিকৰ কৰ্ণবিলাক সমদ দিখণ্ডিত হয় সমিখণ্ডিত মানে কি সমানে দুই খণ্ড হয় তাৰমানে কৰ্ণকেইডাল কোনকেইডাল আমাৰ এইকেইডাল মাজেদি যে কটাকটি কৰিছে এ চি আৰু ডি বিডালক কি বুলি কয় কৰ্ণ এতিয়া সমানে দুই খণ্ড বুলি কৈছে এইকেইডাল তাৰমানে কি এ অ' আৰু অ' চিটো কি হ'ব সমান হ'ব আমি যদি এ চিডালক সমানে দুই খণ্ড কৰোঁ তেতিয়া কি পাম এ অ' সমান অ' চি ঠিক সেনেকৈ বি ডিডালক সমানে দুই খণ্ড কৰিলে কি হ'ব বি অ' সমান ডি অ' এইটোক আমাৰ কি বুলি কয় সমত দিখণ্ডিত গতিকে ইয়াতে দিয়ে দিছোঁ ধুনীয়াকৈ এ অ' ইকুৱেলটো অ' চি ডি অ' ইকুৱেলটো কি হ'ব অ' বি এইটো আমাৰ সামান্তৰিকৰ ধৰ্ম আৰু ইয়াতে এটা দিয়া নাই তোমালোকক সেইটো হ'ল কি সামান্তৰিকৰ বিপৰীত বা সবিলাক সমান্তৰালো হয় সমান্ত হয়েই আৰু লগতে কি হয় সমান্তৰালো হয় সেইটো দিয়া নাই তোমালোকে নিজে লিখি থৈ দিবা এইটো হ'ব বুজি পাইছা তাৰপিছত আমি এইবাৰ চোৱা এইবাৰ আমি নেক্সট আৰু বেলেগ এটা চিত্ৰৰ বিষয়ে চাওঁ চোৱা এতিয়া তোমালোকক ট্ৰেপিজিয়ামৰ ধৰ্মবিলাক দিছোঁ এতিয়া ট্ৰেপিজিয়ামটো কেনেকুৱা আমাৰ এইটো এইটো কি বুলি কয় ট্ৰেপিজিয়াম যদি এটা চতুৰ ভোজৰ এযোৰ বাহু সমান্তৰাল হয় আৰু আনজোৰ সমান্তৰাল নহয় এই ট্ৰেপিজিয়াম হ'ব লাগিলে কি হ'ব এযোৰ বাহু সমান্তৰাল হ'ব লাগিব সমান এ বি আৰু চি ডিডাল কিছু ইয়াতে সমান্তৰাল কিন্তু এডাল আৰু এইডাল সমান্তৰাল হৈছেনে নাই গা সে আমি কি বলে কম ট্রেপিজিয়াম তার মানে চারিডাল বাহু যদি এজর সমান্তরাল মুখামুখি এজর বাহু বা বিপরীত বাহু এজর যদি সমান্তরাল আমি কি বলে কম ট্রেপিজিয়াম আর এটা ধর্ম কি আছে আমার বিপৰীত বড় যোগফল কি হয় এশআ ডিগ্রি তার মানে সির কোন কোনটো বি আর ডির কোন কোনটো এ গিয়ে সি আর বি যদি আমি প্লাস করতে তার যোগফলটা কি হব সি আর বি যদি আমি যোগ করো ঠিক সরি দে এটা অলপমান ভুল হয়েছে এ প্লাস ডি আৰু এইটো হ'ব চি প্লাছ ডি এ প্লাছ ডি আৰু বি প্লাছ চি এই এ আৰু ডি যগ ফল কিমান হ'ব এষষ্ঠি ডিগ্ৰী আৰু বি আৰু চি যগ ফল কিমান হ'ব এষষ্ঠি ডিগ্ৰী আমি বিপৰীত বা হ'ব বিপৰীত কোন এইটো এতিয়া চোৱা এতিয়া আমি এটা আয়ত দিছোঁ আয়তটো কেনেকুৱা দেখাত এনেকুৱা এতিয়া আয়তৰ ধৰ্মবিলাক কি প্ৰতিটো কোণৰ মান কি হ'ব লাগিব নাইণ্টি ডিগ্ৰী তাৰমানে এই গোটেইকেইটা কোণৰমান কি হ'ব লাগিব আমাৰ নাইণ্টি ডিগ্ৰী এ কোন বি কোন চি কোন ডি কোন গোটেইকেইটা হ'ব লাগিব নাইণ্টি ডিগ্ৰী আৰু দুই নম্বৰ ধৰ্ম কি বিপৰীত বা হ'বৰ সমান বিপৰীত বা হ'বৰ সমান মানে কি এ ডি আৰু বি চি সমান হ'ব লাগিব আৰু এ বি আৰু চি ডি কি হ'ব লাগিব সমান হ'ব লাগিব বিৰাট বিপৰীত বা এইটো এতিয়া ধৰ্মত আছে তিনি নম্বৰ ধৰ্মটো কি কৰ্ণবোৰ সমান হ'ব লাগিব কৰ্ণ মানে কি মাজেৰেজে কৈছে এ চি আৰু বি ডিডাল কি হ'ব লাগিব সমান যদি এই ধৰ্মকেইটা মানি চলোঁ তেতিয়াহ'লে আমি সেইটো কি বুলি ক'ম আয়ত হয় তাৰপিছত আৰু নেক্সট কি আছে চোৱা এতিয়া চা তোমালোকক ৰমবাছৰ ধৰ্মবিলাক দিছোঁ ৰমবাছটো কেনেকুৱা আমাৰ দেখাত এনেকুৱা হয় এই ৰমবাছটোৰ কি হ'ব লাগিব জানানে যদি গোটেইকেইটা বাহুৰমান সমান হয় তেতিয়াহ'লে কি হ'ব সেইটো ৰমবাছ আৰু ৰমবাছৰ কি হয় জানানে কৰ্ণবোৰ লম্ব সম হ'ব লাগিব তাৰমানে এই কৰ্ণবিলাক য'ত কটা কটি কৰিছে এইবিলাক কি হ'ব লাগিব এইটো নাইণ্টি ডিগ্ৰী লম্ব হ'ব লাগিব আৰু সমদিখন দ্বিত সমদিখন দ্বিত মানে কি হ'ব লাগিব এইটো এ চিন হয় দেউতাটো আমাৰ কি হ'ব এইটো ছাপ'জ যদি অ' হয় আমি কি লিখিব পাৰোঁ এ অ' সমান অ' চি আৰু কি লিখিব পাৰোঁ বি অ' সমান অ' ডি হয় এইটো এই ৰম্বৰ কৰ্ণবিলাক কি হয় লম্ব সময় মানে আগতে ক'লে সমানেই কি হ'ব দুইখন তাৰ মানে এ অ' আৰু অ' চি সমান আৰু বি অ' আৰু অ' ডি সমান এইটো হ'ল আৰু লম্ব বুলি যে কৈছিলে তাৰমানে কি এই কোনকেইটা কি হ'ব লাগিব আমাৰ নাইণ্টি ডিগ্ৰী কৰ্ণ কেইডালে য'ত কটা কটি কৰে সেই কোনকেইটা সদায় কি হ'ব লাগিব নাইণ্টি ডিগ্ৰী লম্ব হ'ব লাগিব হয় এইটো বুজি পাইছা তাৰপিছত এইবাৰ আমি আৰু এটা আছে চোৱা বৰগ এতিয়া চোৱা এইটো আমাৰ কি দিছোঁ বৰ্গ এতিয়া বৰ্গ আমি কেনেকৈ গম পাম বৰ্গ হয় বুলি প্ৰথম ধৰ্মটো কি ইয়াৰ আটাইবোৰ বাহু কি হয় আমাৰ সমান হয় এই গোটেইবিলাক বাহু কি হ'ব লাগিব সমান হ'ব লাগিব এ বি সমান বি চি সমান চি ডি সমান এদি গোটেইকেইটা বাহু কি হ'ব লাগিব সমান হ'ব লাগিব এইটো যদি পাছ হয় এইটো পাছ সেইটো পাছ সেইটো পাছ গোটেইকেইটা পাছ হ'ব লাগিব আৰু ইয়াৰে গোটেইকেইটা কোন কি হ'ব লাগিব নাইণ্টি ডিগ্ৰী এই চোৱা আমাৰ ৰম বাছতো কি আছিল গোটেইকেইটা বাহু সমান আছিল কিন্তু গোটেইকেইটা কোন সমান বুলি পাইছিলোনে নাই কিন্তু ৰমবাছৰো গোটেইকেইটা বাহু সমান আৰু বৰগৰো গোটেইকেইটা বাহু সমান কিন্তু বৰগত কি হয় গোটেইকেইটা কোন সমান হয় কিন্তু ৰমবাছত গোটেইকেইটা কণ সমান নহ'বও পাৰে তাৰে কি হয় আমাৰ এই কৰ্ণকাডেল সমদিখন দি থয় লম্বভাৱে কিন্তু ইয়াতে কৈছে নেকি সেনেকৈ নাই গতিকে আমাৰ প্ৰতি ইয়াতে প্ৰতিটো কণমান কি হ'ব লাগিব নাই টি গতিকে সেনেকৈ গোটেইবিলাক ধৰ্মটো মেলোকে জানিব লাগিব এই ধৰ্ম ধৰ্মবিলাক যে দিলোঁ গোটেইবিলাক একফালৰ পৰা লিখিবা হ'ব লিখি পেলাই এই ধৰ্মবিলাক মুখস্থ কৰিবা যেতিয়া আমি গণিত কৰিম তেতিয়া এইবিলাক লাগিব হ'ব ঠিক আছে গতিকে আজি আৰু অনুশীলনী আমি ষ্টাৰ্ট নকৰোঁ অনুশীলনী নেক্সট ক্লাছৰ পৰা ডাইৰেক্ট অনুশীলনীৰ পৰা ষ্টাৰ্ট কৰিম হ'ব এই ধৰ্মবিলাক একবাৰ পঢ়িবা লিখি ল'বা তাৰপিছত বুজি পালে আমি অনুশীলন কৰিব সহজ হ'ব হ'ব ঠিক আছে এইকেইটা লিখি ল'বা